হাই গাইজ, সো আজিও আহিছোঁ মই ক্লাবত, ধূপধুৰা চৰে বেহা ক্লাবত আছোঁ। আমাৰ ডি প্লাছৰ ডান্স গ্ৰেডৰ ৰিহাৰ্চেল হৈ আছে, আহক ৰিহাৰ্চেল চাওঁ অলপ। আৰু কেইটামান মোৰ লগৰ আছে, তো চিনাকি কৰি দিম। সব বাৰু মোৰ লগত আছে, কি হ'ব? আছোঁ ভালে। পঢ়াকত ল'ব পৰা নাই, কি ক'ম আৰু, উপায় নাই, একদম ৰিহাৰ্চেল অলপমান দেৰিকৈ কৰা গৈছে। আশা কৰোঁ সকলে যেন ভিডিঅ'বোৰ চাই লাইক শ্বেয়াৰ কৰে। নতুন চেনেল এতিয়া 1K কৰি দিলে ভাল হয়, চব ভাল হয়, ভাল হয়। আৰু এজন মোৰ লগৰ আছে, হাই, কি নাম? মোৰ নাম মুকুল, মুকুল গিলখা দাস, মুকুল দাস। গেছ আমাৰ এইবিলাক ভাল ডান্সাৰ, ভাল মানে অলপমান এনেকাই আৰু, ভাল আছে। ধুনীয়া ডান্স বা গান, আৰু লগত আছে আমাৰ তন্ময়। আশা কৰো সকলোৱে যেন অলপ সাপোৰ্ট কৰে, সাপোৰ্ট কৰে ভিডিঅ'বোৰ চাই। নমস্কাৰ, মোৰ নাম শ্ৰী দেৱজিৎ ৰায়। আশা কৰোঁ এখেতৰ চেনেলটো নতুনকৈ ওলাইছে, এখেতৰ চেনেলটো সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক, আমাৰো ভাল লাগিব। সোনকালে খানা খাব খুজি আছো আমি এখেতৰ ওপৰত। তো আমাৰ এটা ডি প্লাছ ডান্স গ্ৰুপ আছে, ইউটিউবত পাই থাকিব, আপোনালোকে ছাপোৰ্ট কৰিব, সকলোৱে নিমন্ত্ৰণৰ কাৰণেও আহিব, জনাব, জনাই দিব কমেণ্টত লাগিলে, মানে কেনেকুৱা হৈছে আমাৰো ভাল লাগিব। থেংক ইউ। তো আৰু আছে ৰুমত যা আমাৰ ছাৰ। অ' ছাৰ, কি খবৰ? হাই, হেল্ল'। গান হ'ব না? ভালে আছেনে? গান হ'ব নে নাই? গান হ'ব, হ'ব, ওলাই আছোঁ। খুব ৰিহাৰ্চেল কৰিছোঁ, কষ্ট হৈছে, তাৰপৰা এতিয়া একদম মানে অৱস্থা নাই, চলি দিলে একদম হেৰি পাব। আপোনাৰ নামটো জানিব পাৰিম নি? নমস্কাৰ, মই নাচমন ৰাভা। এবাৰ বিহুত আমি খুব সুন্দৰভাৱে আমি ওলাইছোঁ নতুন নতুন হেৰি কনচেপ্ট লৈ, আৰু আপোনালোকক নতুন নতুন উপহাৰ দিম বুলি ওলাইছোঁ। যদি আপোনালোকে ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু আমাৰ ডি প্লাছ ডান্সটো 8-9 বছৰ হ'ল আজি প্ৰগ্ৰাম কৰি থকা, আপোনালোকে নিশ্চয় চাই ভাল পাব। আৰু চেনেলত মাৰিলে পাব, ডি প্লাছ ডান্স গ্ৰুপ মাৰিলে আহি যাব নিশ্চয়। আপোনালোকে তেনেকৈ মাৰি চাব, আৰু লাগিলে যে আমাক যোগাযোগ কৰিব। যদি আপোনালোকে আমাৰ আপোনালোকৰ মঞ্চত আমি নৃত্য প্ৰদৰ্শন কৰিম বুলি যদি আপোনালোকে বিচাৰে, তেনেহ'লে যোগাযোগ কৰিব। ভাল কৰিঅগ্ৰাফাৰ, হাই, হেল্ল', নমস্কাৰ সকলোকে। পলমকৈ হ'লেও বিহুৰ শুভেচ্ছা জনালোঁ, আৰু ভালে ভালে যাওক, সকলো NGO কৰক, বিহু চাওক, তাৰপাছত গান গাওক, নাচক, প্ৰতি কৰক, আমিও একেলগে নাচিম, সকলোৱে আহক, আমি তাৰ বাবে চেষ্টা কৰি আছোঁ আগুৱাই যোৱাৰ কাৰণে। আপোনালোকে আশীৰ্বাদ কৰিব, আৰু ভিডিঅ'বোৰ চাই থাকিব, চেনেলটো লাইক কৰিব, আৰু এই যে ঘাণ্টি সেইটো কলটংকৈ লগাই দিব, আপোনাৰ তাত জলদি জলদিকৈ যাব, স্পীড কৰি আশা থাকিল আপোনালোকৰ আশীৰ্বাদ পাম। বাকী তো যিখিনি ক'ব লগা আছে মানে আমাৰ মোটামুটি হ'ল, 5-6 বছৰ মানে বেছি হ'ল, 8 বছৰ ভালে চাগে মই খুব টেনশ্যন, গান এটা কোৰিঅগ্ৰাফি কৰিবলগা হ'লে বহুত কনচেপ্ট ভাবিবলগা হয়, ঠিক তেনেকুৱা নিচিনা হেৰি হৈ যায় আৰু, চিন্তা চৰ্চা বেছিকৈ বাঢ়ে, সেইকাৰণে অলপ ধ্যানবিলাক কমকৈ হৈছে, চেহেৰা পাতিও অকণমান বেয়া হৈ গৈছে। হ'ব, যি নহওক আপোনালোকে চাব, আঁকোৱালি ল'ব, আমাৰ গ্ৰুপটোত লাগিলে যোগাযোগ কৰিব, ডি প্লাছ ডান্স গ্ৰুপ, এড্ৰেছটো ধুমধৰা সন্ধাৰ পৰা। ঠিক আছে, ধন্যবাদ। এইকেইজনে আমাৰ নতুন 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 ছোৱালী, বহুত দূৰৰ পৰা আহিছে, ভাল নাছে, তিনিদিনো ভাল নাছে। কি হ'ল, পানী খালী হ'ল নেকি? এইটোতো সেইখনকে চাই থাকিব। আৰু ভাল ভাল ভিডিঅ' আহি আছে, চেনেলবিলাক ছাবস্ক্ৰাইব কৰি থ'ব। ধন্যবাদ, বলক ভিডিঅ' আৰম্ভ কৰোঁ। Thank you.
Rupiah suami boy, dekat sebal dunia boy,
Thank you.
Morning.
Bihu.